Hi guys, आज ये हमें secondary tutor 2019 और syllabus और general studies और इता खुरु topic के तलो issue general science and technology भीतर पड़ी बो आहा करो आप नालों के आगोर video भी लग सही से इतिया आखुन अमीन नोटन video तलो आग बारो इतिया मैं अब गोशु The important topic going to malaria. Malaria, amar itu rog bidar kotha kobo koisu. Je malaria ami sobe jano, itu ta mohor karone hua bemar. Jitu amar Mycie Anopheles mohe kamorar folot amar dehot ta bijanu humay aru ei bijanu karone amar jor hoy. Gotike এতে ম্যালেরিয়ার বিষয়ে আমি জানো আহক আকবারও ম্যালেরিয়া যেটো রোগ এই রোগটো হওয়া বীজাণুবিধৰ নাম হৈছে যে প্লাজমডিয়াম ফাইভেক্স কি কলো প্লাজমডিয়াম ফাইভেক্স এটো হৈছে ইয়াৰ জাম আৰু এই জাম ভিতৰ মানে এই বীজাণু ভিতৰ দুটা পোষক থাকে মানে হস্ত থাকে অৰ্থাৎ লাইফ সাইকেল যেটো প্লাজমডিয়াম ফাইভেক্সৰ যেটো লাইফ সাইকেল এই লাইফ সাইকেলটো যে দুটা জীৱৰ ভিতৰত সমাপ্ত হয় এটা আছে ম আমাৰ যেটো মস্কুইটো ম আৰু আনটো হৈছে আমাৰ হিউম্যান বডি আৰু এই দুটা আছে আমাৰ প্লাজমডিয়াম ফাইভেক্সৰ মানে লাইফ সাইকেলৰ দুটা হস্ত বা দুটা পোষক এতিয়া আমি চাব যাওঁ যে মস্কিটো মানে যিটো আমাৰ মহ হ'ব মহত যিটো লালটি মহৰ লালটিত প্লাজমডিয়াম ফাইভেক্স থাকে প্লাজমডিয়ামটো ক'ত থাকে মহৰ লালটিত থাকে আৰু যেতিয়া মহৰ আমাৰ এই প্লাজমডিয়াম বীজাণুবিধ থকা মানে লালটিত থকা এবিধ মহে মানে মহবিধৰ নাম কি আমি জানো সবে এইটো ফিমেল এনোফিলিছ মস্কিটো এনোফিলিছ মহ এনোফিলিস মহ মাইকী এনোফিলিস মহ আৰু মাইকী এনোফিলিস মহৰ যিটো লালটিত যদি এই প্লাজমডিয়াম থাকে চবে কামোৰলে নহ'ব লালটি থাকিব লাগিব আৰু সেই প্লাজমডিয়াম ফাইভেক্স আমাৰ কি হ'ব যেতিয়া বডিত মানে আমাক আক্ৰমণ কৰিব বা আমাক কামুৰিব তেতিয়া আমাৰ লালটিত মানে মহৰ লালটিৰ পৰা এই প্লাজমডিয়াম ফাইভেক্সটো আমাৰ হিউমেন ব্লাডলৈ গুচি যায় যেতিয়া হিউমেন ব্লাডত গুচি যাব তেতিয়া এই হিউমেন ব্লাডত যাই সিহঁতে প্লাজমডিয়াম ফাইভেক্স কি হৈ যায় ৰূপান্তৰ হয় চেঞ্জ হয় আৰু তেতিয়া সিহঁত কি হৈ যাব স্পেৰোজাইট স্পেৰোজাইটলৈ ৰূপান্তৰিত হয় আৰু এই স্পেৰোজাইট কি হয় হিউমেন বডিত বিভিন্ন ধৰণৰ ফাংচন আৰম্ভ কৰি দিয়ে সিহঁতৰ বংশ বৃদ্ধি কৰিব লয় সিহঁতে আমাৰ যিটো লিভাৰ আছে লিভাৰ চেলবিলাকক তেওঁ ধ্বংস কৰি দিয়ে লিভাৰ চেলক আক্ৰমণ কৰে আৰু লিভাৰ চেলবিলাক ধ্বংস কৰে আৰু যেতিয়া ধ্বংস কৰিব আৰু এই স্পেৰোজাইটবিলাকে পুনৰ মানে আমাৰ ৰক্তকণিকাত সোমাব ৰক্তকণিকাত সোমাই যিটো মানে আমাৰ অযৌন প্ৰক্ৰিয়াৰে বংশবৃদ্ধি কৰে আৰু বংশবৃদ্ধি কৰি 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 যায় এবিধ বিশেষ পদাৰ্থ যাক আমি হোমোজাইম বুলি কয় এইটো মনত ৰাখিব লাগিব বৰ ইম্পৰ্টেণ্ট টপিক হয় হিমোজাইম আৰু হিমোজাইম নামৰ বিধ বিষাক্ত পদাৰ্থ আমাৰ বডিত এৰি দিয়ে তেতিয়া আমাৰ জ্বৰ হয় চৰ্দি হয় কঁপি কঁপি জ্বৰ উঠে মানে যিমানখিনি আমাৰ মেলেৰিয়াৰ লক্ষণ আছে আটাইখিনি লক্ষণ আমাৰ দেহত ফুটি উঠে
আৰু যেতিয়া আমাৰ জ্বৰ হ'ল, জ্বৰ হোৱাত তেতিয়া আমাৰ ব্লাডত এই স্পেৰোজাইটবিলাক থাকিলে, এতিয়া আমাৰ যেতিয়া বেমাৰ হৈ থাকিলে, হিউমেনৰ যেতিয়া এই মানে স্পেৰোজাইট হৈ আছে আমাৰ তেজত, তেতিয়া সেইখিনি সময়তে যদি আমাক আন এটা মাইকী এনোফিলিছ মহে আমাক কামোৰে, তেতিয়া কামোৰাৰ লগে লগে এই স্পেৰোজাইটবিলাক কি হ'ব, তেতিয়া এনোফিলিছ মহতৰ ভিতৰত মানে লালটিৰ লগত গুচি যায়, স্পেৰোজাইট পুনৰ এতিয়া ক'ত যাব, মহৰ দেহলৈ গুচি গ'ল। এতিয়া সেই মহটো আকৌ আন মহৰ দেহত পুনৰ স্পেৰোজাইটে আকৌ বংশ বৃদ্ধি কৰিবলৈ সিহঁতে পুনৰ চেঞ্জ হয়, সিহঁতে আকৌ পুনৰ প্লাজমডিয়াম উৎপন্ন কৰে, আকৌ প্লাজমডিয়ামটো আকৌ আমাৰ স্পেৰোজাইট হ'ব, এনেকৈ সিহঁতৰ লাইফ চাইকেলটো চলে। গতিকে এইটো হৈছে আমাৰ প্লাজমডিয়াম ভাইভেক্সৰ যিটো লাইফ চাইকেল। কিন্তু কথা হ'ল যে আমাৰ এই যেতিয়া আমাৰ মাইকী এনোফিলিছ মহৰ কামোৰৰ ফলত বা প্লাজমডিয়াম ভাইভেক্সটো যাই কিনে স্পেৰোজাইট হ'ল, স্পেৰোজাইটটো প্লাজমডিয়াম ভাইভেক্স হ'ল, এই ইয়াৰ ফলত আমি ভুক্তভোগী হ'লোঁ, আমাৰ বেমাৰ হ'ল, কিন্তু মহৰ একো ক্ষতি নহ'ল, মহৰ একো ক্ষতি নহ'ল, কিন্তু মানুহৰ বেমাৰ হ'ল। গতিকে আমি কি কৰিব লাগিব, তাৰ প্ৰিভেণ্টিভ একশ্যন ল'ব লাগিব, কমাব লাগিব। তাৰ কাৰণে আমাৰ যিটো চিন কোণা গ'ল, এইবাৰ আমাৰ চিটেজত আহিছে এইটো এটা কুৱেশ্যন, যে চিন কোণা, চিন কোণা গছৰ পৰা আমাৰ যিটো কুইনাইন, কুইনাইন, ক্লৰন কুইন, এনেকুৱা ধৰণৰ মেলেৰিয়া ৰোগৰ বীজাণু মানে আৱিষ্কাৰ হৈছে, আৰু সেইবিলাক খালে বা এইটো ঔষধ ডাক্তৰে ব্যৱহাৰ কৰিব দিলে আমি ইয়াৰ পৰা উপশম পাওঁ, মানে কুইনাইন জাতীয় ঔষধে এই স্পেৰোজাইটক বাঢ়িব নিদিয়ে, বা স্পেৰোজাইটৰ যিটো হিমোজাইম প্ৰডাক্ট কৰা ক্ষমতা, এই প্ৰডাক্টৰ ক্ষমতাটো নাইকিয়া কৰে। ঠিক আছে গাইজ, আমি ইয়াৰ পিছত অন্য এটা টপিক লৈ আহিম, তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ। আৰু কিবা টপিক থাকিলে, ইম্পৰ্টেণ্ট টপিক থাকিলে মোক কমেণ্ট বক্সত দিলে নিশ্চয় ভাল পাম, আৰু আমি সেই অনুপাতে ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।